নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আকৌ স্বাগতম জনাইছোঁ সহায়ক আসাম ইউটিউব চেনেলটিলৈ। অতি এটা সুন্দৰ খবৰ বন্ধু বান্ধৱীসকল, অসম চৰকাৰৰ অধীনত 4000 পদৰ এপ্লাই অনলাইন চলি আছে। যিসকলে 8 পাছ, 10 পাছ আৰু গ্ৰেজুৱেট পাছ কৰিছে তেওঁলোকৰ বাবে পদ আছে। পিয়ন চৌকিদাৰ শিক্ষকৰ পদ দৰমহা চাব গ'লে 12,000-30,000 ভিতৰত আপোনালোকৰ মাহিলী দৰমহা হ'ব। তো এই ভিডিওটো আপোনালোকে শেষলৈকে চাই থাকিব, যদিহে আপোনালোকে 8 পাছ কৰিছে এই ভিডিঅ'টো অকণো মিছ নকৰিব। তো ইয়াৰে ফুল ইনফৰ্মেশ্যনটো চাবলৈ হ'লে আপোনালোকে ভিজিট কৰিব গুগলত www.sahayakassam.in আপোনালোকে ভিজিট কৰিব। এই পেজখনৰ লিংক বাৰু মই বন্ধু বান্ধৱীসকল এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ, তাতে ক্লিক কৰি ডাইৰেক্ট আপোনালোকে এই পেজখনলৈ আহি যাব পাৰে। প্ৰথমটো বিভাগ চাব গ'লে বন্ধু বান্ধৱীসকল এইটো আহিছে ভেটেনাৰী ডিপাৰ্টমেণ্ট অসমৰ তৰফৰ পৰা 9 পোষ্ট আছে। ইয়াতে 9টা পদ মুকলি কৰা হৈছে। কোৱালিফিকেশ্যন যিসকলে 8 পাছ কৰিছে তেওঁলোকে পাৰিব। লাষ্ট ডেট দিয়া আছে 24 ছেপ্টেম্বৰ 2021লৈকে। ইয়াৰে আবেদন প্ৰক্ৰিয়াখিনি চলি থাকিব। এপ্লিকেশ্যন লিংক দিয়া আছে, ইয়াতে ক্লিক ইয়াৰ কৰি আপোনালোকে ইয়াৰ বাবে সবিশেষ চাই লৈ এই পদসমূহত এপ্লাই কৰিব পাৰে। 2 নম্বৰ এডভাৰ্টাইজমেণ্টটো চাব গ'লে এইটো আহিছে বন্ধু বান্ধৱীসকল টাটা ইনষ্টিটিউট অফ ছ'চিয়েল ছায়েন্স, চমুকৈ ক'ব গ'লে TISSS, 9 পোষ্ট আছে ইয়াতে 3টা। কোৱালিফিকেশ্যন বিচৰা হৈছে ডিগ্ৰী পাছ। লাষ্ট ডেট দিয়া আছে 3 অক্টোবৰ 2021লৈকে আবেদন প্ৰক্ৰিয়াখিনি চলিব। এপ্লিকেশ্যন লিংক দিয়া আছে, ইয়াতে ক্লিক শ্বেয়াৰ কৰি আপোনালোকে ইয়াৰ বাবে সবিশেষ চাই লৈ এই পদসমূহত এপ্লাই কৰিব পাৰে। আৰু বন্ধু বান্ধৱীসকল, যদি আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ' আগলৈ বিচাৰে তেতিয়াহ'লে আমাৰ ইউটিউব চেনেলটি আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু যিটো বেল ন'টিফিকেশ্যন আছে সেইটি টিপি থ'ব, একেবাৰে নাপাহৰিব। 3 নম্বৰ এডভাৰ্টাইজমেণ্টটো আহিছে বন্ধু বান্ধৱীসকল আসাম ৰাইফল ৰিক্ৰুটমেণ্ট 2021, ইয়াতে 9 পোষ্ট আছে, 1230টা। কোৱালিফিকেশ্যন 8 পাছৰ পৰা লোৱা হৈছে। লাষ্ট ডেট দিয়া আছে 25 অক্টোবৰ 2021লৈকে আবেদন প্ৰক্ৰিয়া চলিব। আৰু ইয়াৰে এপ্লাই অনলাইন আৰম্ভ হৈছে। যিসকলে 10 পাছ কৰিছে তেওঁলোকে এই পদসমূহত এপ্লাই কৰিব পাৰিব। 4 নম্বৰ এডভাৰ্টাইজমেণ্টটো চাব গ'লে বন্ধু বান্ধৱীসকল এইটো আহিছে গুৱাহাটী মিউনিচিপেল কৰ্পৰেশ্যন, ইয়াতে 9 পোষ্ট আছে, 2টা। কোৱালিফিকেশ্যন যিসকলে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে তেওঁলোকে পাৰিব। এপ্লিকেশ্যন লিংক দিয়া আছে, ইয়াতে ক্লিক শ্বেয়াৰ কৰি আপোনালোকে ইয়াতে এপ্লাই কৰিব পাৰে। 5 নম্বৰ এডভাৰ্টাইজমেণ্টটো চাব গ'লে বন্ধু বান্ধৱীসকল এইটো আহিছে ডাইৰেক্টৰ অফ ছেকেণ্ডাৰী এডুকেশ্যন, ইয়াতে 9 পোষ্ট আছে, 2272টা পদ মুকলি কৰা হৈছে। কোৱালিফিকেশ্যন গ্ৰেজুৱেট পাছ হ'ব লাগিব আপোনালোকে। লাষ্ট ডেট দিয়া আছে 20 অক্টোবৰ 2021লৈকে আবেদন চলি থাকিব। আৰু ইয়াৰে যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে আৰু সবিশেষ চাই লৈ এই পদসমূহত আপোনালোকে এপ্লাই কৰিব পাৰে, যিটো ক্লিক হিয়াৰ অপশ্যন আছে ইয়াতে ক্লিক কৰি। 6 নম্বৰ এডভাৰ্টাইজমেণ্টটো চাব গ'লে বন্ধু বান্ধৱীসকল এইটো আহিছে মেডিকেল অফিচাৰ ছিলেকশ্যন বোৰ্ড, ইয়াতে 9 পোষ্ট আছে, 553টা। কোৱালিফিকেশ্যন গ্ৰেজুৱেট পাছ হ'ব লাগিব। লাষ্ট ডেট দিয়া আছে 27 অক্টোবৰ 2021লৈকে ইয়াৰে আবেদন প্ৰক্ৰিয়াখিনি চলি থাকিব। এপ্লিকেশ্যন লিংক দিয়া আছে, ইয়াতে ক্লিক শ্বেয়াৰ কৰি আপোনালোকে এই পদসমূহৰ বাবে এপ্লাই কৰিব পাৰে। পিয়ন আৰু চৌকিদাৰৰ যিটো ভেকেঞ্চি মুকলি হৈছিলে ইয়াতে আছে গ্ৰেড 4 ভেকেঞ্চি, ইয়াতে আপোনালোকে পাই যাব পিয়ন চৌকিদাৰৰ ভেকেঞ্চিটো, যিটো ক্লিক হেয়াৰ অপশ্যন আছে ইয়াতে ক্লিক কৰি আপোনালোকে চাই ল'ব পাৰে পিয়ন আৰু চৌকিদাৰৰ বাবে। যিসকলে 8 পাছ কৰিছে তেওঁলোকে এই পদসমূহত এপ্লাই কৰিব পাৰিব, অৰ্থাৎ পিয়ন আৰু চৌকিদাৰ পদসমূহৰ বাবে। বন্ধু বান্ধৱীসকল, লৈ আহিছোঁ আপোনালোকৰ বাবে অসমৰ প্ৰথমটো ছ'চিয়েল নেটৱৰ্কিং এণ্ড্ৰইড এপ্লিকেশ্যন চাকৰিৰ বাবে, য'ত আপোনালোকে উপভোগ কৰিব পাৰিব এক্সাম ৰিলেটেড কুৱেশ্যনসমূহ, লগতে অসমৰ প্ৰতিখন জিলাৰে চাকৰিৰ খবৰ। আজিয়ে ডাউনলোড কৰক গুগল প্লে ষ্ট'ৰত গৈ গভজব ইন আসাম। যদি ভিডিঅ'টো চাই ভাল পালে বন্ধু বান্ধৱীসকল লাইক কৰিব আৰু এই ভিডিঅ'টো আপোনালোকৰ ফ্ৰেণ্ডছৰ মাজত অকণমান শ্বেয়াৰ কৰি নিশ্চয় দিব। ভিডিঅ'টোত যদি কিবা বুজি পোৱা নাই তেতিয়াহ'লে এই ভিডিঅ'টোৰ তলত কমেণ্ট কৰিব আৰু আমাৰ এই চেনেলটি আপোনালোকে ছাবস্ক্ৰাইব কৰি যিটো বেল ন'টিফিকেশ্যন ওলাই আহে সেইটো টিপি থ'ব, একেবাৰে নাপাহৰিব। তো আপোনালোকক পুনৰ লগ পাম অন্য এটি ভাল ভিডিঅ'ৰ সৈতে। গুড বাই, বাই বাই।